সাবিত্রী তুমি মনোকামনা করিবা পূরণ। ওমকার রূপ পরম ব্রহ্ম জয় নমো নারায়ণ। এনে ফুললিত কণ্ঠ প্রত্যেকতে প্রাণ করে নারায়ণের চিৎকার শুনছে। ইমান সুন্দর। ও গায়কজন দেখুন মোর ফালে আসছে। পারো আহ আপনার আগমনে পবিত্র করিলে সাবিত্রীর উদ্যান কানন। গোবিন্দ প্রভু নারায়ণ। উঠা সাবিত্রী, তুষ্টময় তোমার ভক্তি, উপযুক্ত কন্যা তুমি মৰ্ত ৰাজনৰ। পিছে সাবিত্ৰী, এই ৰাজ উদ্যানৰ মাজত তুমি অকলে অকলে কি কৰি আছা? এই নেকি সুখ নাৰীৰ জীৱনৰ? হয় দেৱৰ্ষি, এয়াই সুখ নাৰীৰ জীৱনৰ। ৰাতিলৈ সোণালী নিশা আকাশত এটি দুটি তৰা দেখো সৰু নীলগৰ পৰা। সিহঁতেও যেন চাই থাকে মোৰ মুখলৈ আৰু কৈছে মনে মনে আকাশবাণী, এয়াই সুখ, এয়াই শান্তি নাৰীৰ জীৱনৰ প্ৰকৃতিৰ বুকুত। আশিসত মনোমোহা নিমাত্ৰ প্ৰতিমা ভাবি সকলোকে আনন্দত মই আত্মহাৰা হৈ থাকো। দেৱৰ্ষি, পশ্চিমীয়া ৰঙামেঘে আবেলিৰ বেলিকা হাঁহি হাঁহি যেন অবুজ ভাষাৰে কৈছাই মোক বৰ ভাল পায়। থাকোঁতে ইমান সৌন্দৰ্য মই কাকো ভাল পাব নিবিচাৰো। দেৱৰ্ষি, পুৰুষৰ প্ৰেম মাথো দুদিনীয়া, চলাহী কথাৰে ভুলাই নাৰীৰ কোমল প্ৰাণক কাহিনীয়ে সকলোতে নাৰীৰ কবলৈ পৰা। পুৰুষৰে মনৰ কামনা, যৌৱনৰ প্ৰেমৰ কণিকা আৰু বিচাৰিলেও পোৱা নাযায় সেই পুৰুষৰ প্ৰাণত। তেনে স্বাৰ্থপৰ পুৰুষৰ হাতত কদাপিতো নহমল আত্মসমৰ্পণ। সাবিত্ৰী, সেই বুলি হ'ব জানো সকলো নিষ্ঠুৰ প্ৰেমিক? সাবিত্ৰী, সেই বুলি হ'ব জানো সকলো নিষ্ঠুৰ প্ৰেমিক নাই জানো ভাল পোৱা পুৰুষ প্ৰাণত? মই ভাবো সকলো পুৰুষ কদাপিতো হ'ব নোৱাৰে তেনে স্বাৰ্থপৰ। নহয় দেৱৰ্ষি, ভাল পোৱাইতো নহয় সহজ। নোৱাৰি বুজিব তাক কঠোৰ পুৰুষে। ৰূপালীৰ ৰেখা দেখি মৰুৰ মাজত পিয়াহত কাতৰ পৰাণে চাই থাকে আকুল পথিকে। কিন্তু দেৱৰ্ষি, চাপিলে নিজৰাৰ কাষ, পান কৰি নিজৰাৰ জল, পূৰ্ণ কৰি তৃষ্ণাৰ পথিকে চাবনে ওলতে বাৰু সৌ ক্ষুদ্ৰ নিজৰা। দেৱৰ্ষি, মই তোমাৰ ৰুদ্ৰবনৰ ভক্তি দেখি সঁচাকৈ অভিভূত হৈছো। অৱশ্যে মনত বেজাৰো পাইছো। বেজাৰ পাইছে? তোমাৰ দৰে এগৰাকী সুন্দৰী কন্যা অবিবাহিত হৈ থকাৰ বাবে। তাকেইতো চাওক দেৱৰ্ষি, এই সংসাৰখন এখন কুটিল গতিত ঘূৰিব লাগিছে। এনে কুটিলতাপূৰ্ণ সংসাৰ মাজলৈ
মই নিজকে এৰি দিবলৈ বৰ টান পাইছোঁ। সেইবাবে দেৱৰ্ষী, উপযুক্ত স্বামী নাপালে অবিবাহিতা হৈ থকাই ভাল। কি ক'লা সাবিত্ৰী? তোমাৰ উপযুক্ত স্বামী নাই এই সংসাৰৰ মাজে? নাৰায়ণ, আছে সাবিত্ৰী, আছে আছে। কওক দেৱৰ্ষী, কোন তেওঁ? তুমি মনে বিচৰা উপযুক্ত গুণৰ অধিকাৰী পুৰুষজন কোন জানা? অৱন্তীৰাজ, অৱন্তীৰাজ, দুৰ্মদখানৰ পুত্ৰ। দুৰ্মদখানৰ পুত্ৰ? নাম তেওঁ কওক, কওক দেৱৰ্ষী, অৱন্তীৰাজ দুৰ্মদখানৰ পুত্ৰ? কি নাম তেওঁ? কওক দেৱৰ্ষী, কি নাম তেওঁ? অৱন্তীৰাজ, অৱন্তীৰাজ, দুৰ্মদখানৰ পুত্ৰ। দুৰ্মদখানৰ পুত্ৰ? নাম তেওঁ নাম তেওঁ? নকওঁ। দেৱৰ্ষী, নাম তেওঁ নাম তেওঁ? এই শুনা শুনা সাবিত্ৰী মোহুৰ বচন এইবাৰ হোৱা সাৱধান। দেৱৰ্ষী, আকৌ শুনা, আকৌ শুনা। এই শুনা শুনা সাবিত্ৰী মোহুৰ বচন পূৰ্ণ হ'ব কামনা মন নাম তেওঁ স্বামী ৰূপে কৰিব বৰণা। কেনৰে কপুত্ৰ নাম সৈত মানক স্বামী ৰূপে কৰিব বৰণা। এই হেতু সাবিত্ৰী হোৱা সাৱধান পূৰ্ণ হ'ব কামনা মন ই পূৰ্ণ হ'ব সাবিত্ৰী। সত্যবান, সত্যবান, সাবিত্ৰী সত্যবান।